নমস্কাৰ, গুড মৰ্ণিং। মই আৰু এটা ভিডিঅ' লৈ আহিছোঁ। এইটো ভিডিঅ'ত চব বস্তুৰ ৰিলেটেড ইয়াতে কথা পাতিম। মই যেনেকৈ ফিজিকেলেই হওক, কাট অফ হওক, মেডিকেল চব বিষয়ে ইয়াত আলোচনা কৰিম। মই যে প্ৰত্যেকটো ভিডিঅ'ত সদায় কাট অফৰ কথা বা ইয়াৰ কথা কিয় কৈ থাকোঁ, আপুনি ভিডিঅ'টো শেষলৈ চাব, তেতিয়া গম পাব যে কিবা এটা বস্তু প্ৰমাণ লৈয়ে মই কওঁ। এনেই মই ভিডিঅ' নিদিওঁ, আৰু যেতিয়া ফিজিকেলৰ হেৰি লিষ্ট দিব তেতিয়া তোমালোকে নিশ্চয় গম পাবা চবেই মই সঁচা কৈছোঁ নে মিছাই কৈছোঁ। অসমৰ কাট অফ কম যোৱাৰ কাৰণটো বহুত ৰিজন আছে, ইয়াৰ ওপৰত ডিপেণ্ড কৰিহে আমি ক'ব পাৰোঁ। যেনেকৈ 2018ত যিটো আমাৰ অসমৰ কাট হেৰি ভেকেঞ্চি আছিল, তাত 2700 আছিল, 2700 আছিল। তাৰপিছত 2021ত যিটো ভেকেঞ্চি হ'ল, তাতে ভেকেঞ্চি কম আছিল, অল অভাৰঅল ইণ্ডিয়াত আছিল 25,000। কিন্তু এইবাৰ যে ভেকেঞ্চি আমাৰ অসমত আছে, 45,000 অল অভাৰঅল ইণ্ডিয়াত আছে, কিন্তু চবতকৈ বেছি ভেকেঞ্চি তাৰমানে ষ্টেট ৱাইজ বিহাৰ ইউপি বাদ দি 5 নম্বৰ পজিশ্যনত আছে আমাৰ অসম। কিয়নো ল'ৰা ছোৱালীবিলাক ভাবে যে হেৰি এইবাৰ 160 মাৰ্কৰ হেৰি এক্সাম হৈছে, সেইকাৰণে কাট অফটো হাই যাব পাৰি। কিন্তু এটা বস্তু নাভাবে যে আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক টেলেণ্টেড হয় মই কোৱা নাই, কিন্তু ইউপি বিহাৰ ৰাজস্থানৰ তুলনাত বহুত আমাৰ ল'ৰা ছোৱালী আমি বহুত পিছপৰা হয় এডুকেশ্যনৰ ক্ষেত্ৰত। সেইকাৰণে আমি সদায় আমাৰ হেৰি অসমত ইমান মাৰ্ক আমি উঠাব নোৱাৰোঁ, ইয়াৰ কাৰণে কাট অফ কম যায়। যদি আমাৰ অসমত যদি 200 মাৰ্কৰো যদি ফিজিকেল হ'লে হয় হেৰি ৰিটেন হ'লে হয়, তেতিয়াও আমাৰ অসমৰ কাট অফ 60-70 নাযাব। কিয় কাৰণনো ইয়াত বহুত ৰিজন আছে। কাৰণ প্ৰায়ভাগ ল'ৰা ছোৱালী, ফিজিকেল কৰা ল'ৰা ছোৱালীবিলাক অলপ ৰিটেনত বেয়া হয়, আকৌ ৰিটেন পাছ কৰা ল'ৰা ছোৱালী, ৰিটেনত ভাল থকা ল'ৰা ছোৱালীবিলাক অলপ ফিজিকেল বেয়া হয়। আৰু ইয়াৰ মাজতো বহুত কথা আছে। 2021ৰ পৰা 2023লৈ চাব গ'লে আমাৰ অসমত বহুত ৰিকুৱাৰমেণ্ট আহি গ'ল ষ্টেট গভৰ্ণমেণ্টৰ, চিভিল জবেই হওক, যেনেকৈ টিচাৰ, অসম পুলিচ, আছাম কামাণ্ডো, আৰু কেইদিনমান আগত অগ্নিবীৰৰ ভৰ্তি গুচি গ'ল, বহুত ল'ৰা ছোৱালীয়ে তাতে গুচি গৈছে। কিছুমান ল'ৰা ছোৱালীয়ে SSC এক্সাম দিও বেলেগ হেৰি গুচি গৈছে, কিছুমান এনেও এক্সাম দিয়ে, কিছুমান ফাৰ্ষ্ট হিচাপে ট্ৰাই কৰিও চায়। সেইকাৰণে লাষ্টত দেখা যায় যে কাট অফ কম যোৱা দেখা যায়। এইবাৰ আমাৰ অসমত কাট অফ হেৰি ভেকেঞ্চি বেছি মই চাইছোঁ, আৰু আপোনালোকেও চাইছে তাতে ভেকেঞ্চি যিটো হেৰি লিষ্ট আছে তাতে কিমান ভেকেঞ্চি আছে। ইয়াৰ ওপৰত ভিত্তি কৰিয়ে মই কৈছোঁ, যদি হেৰি যদি ৰাজস্থানৰ কাট অফ যদি 80 যায়, তেনেহ'লে আমাৰ অসমৰ কাট অফ 40 যায়। এনেকুৱা ডিফাৰেঞ্চত কাট অফ হয়। কিয়নো এটা ক্ষেত্ৰত দেখা যায় যে কেইটামান ভেকেঞ্চি ভৰ্তি আমাৰ 2018ৰ টাইমতো বাহিৰা ল'ৰাবিলাক আমাৰ অসমত ডোমিচিয়েল ইউজ কৰি হেৰি ইণ্টাৰভিউ দিয়া দেখা গৈছে, আৰু কিছুমান ল'ৰা চাকৰি লোৱাও দেখা গৈছে, যিহেতু আগৰ পৰাই অসমত থাকে, বাপেকে আৰ্মি চাকৰি কৰিলে বা অসমত শ্বিফ্ট হয়, ইয়াতে ৰেচিডেঞ্চ বনাই এপ্লাই কৰে, সিহঁতে চাকৰি কৰে, কিছুমান এনেও দি কৰে। কিন্তু এইবাৰ এইটো চিষ্টেম নহয়, এইবাৰ টোটেলি বেলেগ। এইবাৰ তাতে তলত মেনশ্যন কৰা আছে যে বেলেগ ষ্টেটৰ ল'ৰাই আহি আৰু বেলেগ ষ্টেটত এপ্লাই কৰিব নোৱাৰে, ডোমিচাইল ইউজ কৰিব নোৱাৰে। 2021ত বহুত ল'ৰা এৰেষ্ট হৈছিল, সেইকাৰণে যিয়ে এপ্লাই কিয় নকৰক, যেতিয়া মেডিকেল হ'ব, ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, তেতিয়া এনেই ওলাই যাব, তেতিয়া সিহঁতে এৰেষ্ট হ'ব। সেইটো লৈ তোমালোকৰ টেনশ্যন লোৱাৰ কোনো দৰকাৰ নাই। মই যে তোমালোকক সদায় ফিজিকেল কৰিব কওঁ বা মেডিকেলে ফিট থাকিব কওঁ, ইয়াৰ কাৰণটো তোমালোকে নিশ্চয় লাষ্টত যাই গম পাবা। কাৰণ অলৰেডি যোৱাকালি ইয়াৰ এডমিটো দি দিলে জেলাৰ, অসম পুলিচৰ, এক্সিছ ডিপাৰ্টমেণ্টৰ ই দি দিলে। কাৰণ মানুহৰ যেতিয়া চাকৰি হয়, 2-3টা চাকৰি একেলগে হয়, সেইকাৰণে মই কৈছোঁ SSC দিছা এইটো ভাবি লোৱা হৈছে বুলি ভাবি লোৱা, কোনো টেনশ্যন লোৱা দৰকাৰ নাই, ইয়াৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি থাকা। আৰু লগতে যে আমাৰ অসম ডিপাৰ্টমেণ্টৰ যিবিলাক ভেকেঞ্চি আহে সেইবিলাকো দি থাকা, যেতিয়ালৈকে টাইম আছে দি থাকা। যেনেকৈ SSC দিলা, অসম পুলিচৰ দিলা, যিটো এপইণ্টমেণ্ট লেটাৰ আগতে আহিব সেইটো জইন কৰিলে হ'ল। কাৰণ
চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চেলাৰী বেছি হয়, অসম গভৰ্ণমেণ্টৰ আসাম গভৰ্ণমেণ্টৰ চেলাৰী অলপ কম, কিন্তু কিছুমানৰ ষ্টেট গভৰ্ণমেণ্টৰ চাকৰি ভাল লাগে, কিছুমান চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি ভাল লাগে, প্ৰত্যেকজনৰ চইচ বেলেগ বেলেগ হয়। চ' সেইকাৰণে তোমালোকে ফিজিকেল কৰিয়ে থাকা, কৰি অসম পুলিচ দিয়ে দিয়া, আৰু যিটো কাট অফ, কাট অফৰ টেনশ্যন ল'ব নালাগে, ফিজিকেল কাট অফ হাইষ্ট গ'লে 48, 49 এনেকুৱা যাব পাৰে, 50ৰ ওপৰত ফিজিকেল কাট অফ নাযায়, তোমালোকে টেনশ্যন ল'ব নালাগে আফটাৰ নৰ্মেলাইজেশ্যন দিয়াৰ পিছত। এতিয়া নহয়, এইটো মাৰ্ক লৈ ফিজিকেলৰ মাৰ্ক কেতিয়াও নহ'ব, নৰ্মেলাইজেশ্যন কৰাৰ পিছত ফিজিকেলৰ যিটো কাট অফ ওলাব বা ফিজিকেলৰ যিটো লিষ্ট ওলাব, তেতিয়া তোমালোকে গম পাবা 48ৰ ওপৰত কেতিয়াও নাযায়। ভাবিছোঁ মই কিছুমান হেৰি কালি ডকুমেণ্টছৰ এটা ভিডিঅ' দিছিলোঁ, তাতে ডকুমেণ্টছৰ কথা কোৱা হৈছে, যিটো EW চাৰ্টিফিকেট সেইটো চেণ্ট্ৰেল বুলি তলত লিখা আছে, চাবা চেণ্ট্ৰেল লিষ্ট বুলি লিখা আছে, এটা ষ্টেট লিষ্ট লিখা থাকে, এটা চেণ্ট্ৰেল লিষ্ট লিখা থাকে, সেই চেণ্ট্ৰেল লিষ্টটো লাগিব। ষ্টেট লিষ্টটো আমাৰ অকল ষ্টেটৰ ক্ষেত্ৰতে ইউজ কৰা হয়, আৰু চেণ্ট্ৰেল লিষ্টটো চেণ্ট্ৰেলৰ ক্ষেত্ৰত ইউজ কৰা হয়। চ' তোমালোকে কাট অফৰ টেনশ্যন এক পাৰ্চনত ল'ব নালাগে, তোমালোকে ফিজিকেলতে দিয়া দিয়া আৰু ডকুমেণ্টছখিনি বনাই লোৱা। আৰু স্পেচিয়েলি যিটো মই কথা তোমালোকক কওঁ, সদায় বাৰ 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 মই কাট অফৰ কথা কিয় কৈ থাকোঁ, কাৰণ তোমালোকে চাগে ৰাতিপুৱা হ'লেও তোমালোকে ভাবা কাট অফ কিবা কিমান যায় কিবা হয় আমাৰ লগত, ঠিক তেনেকুৱা নহয়, কোনো কথাই নহয়। চাব আমাৰ অসমৰ ভেকেঞ্চি কিমান আছে, 3200 নে কিমান আছে মই চোৱা নাই, 3000 ওপৰতে আছে। চাবা লাষ্টত যায় আমাৰ অসমৰ ভেকেঞ্চি 700 বা 800 হৈ যাব বা 400 হৈ যাব, কিয়নো প্ৰত্যেকটো ষ্টেপত ৰিভাইজ হয় ভেকেঞ্চি। যেনেকৈ ফিজিকেলত নৰ্মেলাইজেশ্যন কৰাৰ লগে লগে ৰিভাইজ হ'ব ভেকেঞ্চি, ফিজিকেল কৰাৰ লগে লগতো ৰিভাইজ হয়, আকৌ মেডিকেল কাট অফ লিষ্ট মৰাৰ লগে লগতো ৰিভাইজ হয়, আকৌ ফাইনেল লিষ্ট মৰাৰ আগতো ৰিভাইজ হয়। তাতে অপশ্যনটো তলতো লিখা আছে যে ভেকেঞ্চি টেণ্টেটিভ বাঢ়িব পাৰে কমিব পাৰে, কিন্তু আজিলৈকে SSC ভেকেঞ্চি কমা নাই, এইদৰে বাঢ়িছে। চ' তোমালোকে টেনশ্যন ল'ব নালাগে, ফিমেলে হওক মেলে হওক, মইতো কওঁ ফিমেলৰ কোনো টেনশ্যন ল'ব নালাগে, ফিমেলৰ কাট অফ অসমত 44, 45 বা 46 কেতিয়াও নাযায়, হাইষ্ট গ'লে 43, 42 এনেকৈ যাব, UR-ৰ OBC ST-বিলাকৰতো আৰু কমেই যায় অসমৰ কাট অফ। আৰু যেনেকৈ ST কাষ্ট চাৰ্টিফিকেট, OBC NCL কাষ্ট চেণ্ট্ৰেলো বনাব লাগিব, আৰু যিয়ে ৰিলেক্সেশ্যন লৈছে, কিয়নো UR-ৰ কাট অফ অলপ বেছি যায়, কাৰণ UR-ত ST OBC SC যাৰ আণ্ডাৰ 23 চলি আছে, চবেই ইয়াৰে যায় ফাইটিং কৰে, সেইকাৰণে ইয়াৰ কাট অফ অলপ বেছি যায়, কিন্তু 2018ত ইয়াৰ কাট অফ কম গৈছিল, ST OBC কাট অফ বেছি গৈছিল, কিয়নো সেইটো সময়ত চবেই নিজৰ কাষ্ট হেৰি বেছি বয়স থকাৰ বাবে নিজৰ নিজৰ কেটাগৰীত ফাইটিং কৰিছিল, সেইকাৰণে বেছি গৈছিল, কিন্তু এতিয়া জেনেৰেলত ফাইটিং কৰে দেখা যায়। চ' তোমালোকে টেনশ্যন ল'ব নালাগে, বাহিৰা ষ্টুডেণ্ট একোডাল কৰিব নোৱাৰে আহি, কাৰণ ডকুমেণ্ট ভেৰিফিকেশ্যনত ধৰা পৰিব। আৰু কিছুমানে কয় যে, আৰু তোমালোকে মেডিকেল দিয়াৰ টাইমত বা ফিজিকেল দিয়াৰ টাইমত যিটো ফিংগাৰ, এইটো ফিংগাৰ বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ এইটো ফিংগাৰৰ কাৰণে 2 বছৰ পিছত জইনিং কৰিলে মোৰ লগৰ এজনে, মোৰ লগত SSB-ত আহিছিল নাম, ফিংগাৰ ফিনৰ মিছমেচৰ কাৰণে কেইদিনমান আগতে জইনিং কৰিল, 2 বছৰ পিছতে এপইণ্টমেণ্ট আহিল অনলি এইটো ফিংগাৰ প্ৰিণ্টৰ কাৰণে। চ' যেতিয়া তোমালোকে হেৰি ফিংগাৰ প্ৰিণ্ট ফিজিকেলৰ টাইমত যিটো ফিংগাৰ প্ৰিণ্ট দিবা, তোমালোকে ভালকৈ অলপ চেক কৰি দিবা, কাৰণ হেৰি ৰিটাৰ্ণৰ টাইমত ফিংগাৰ প্ৰিণ্ট লোৱা মানুহবিলাকে চিভিলে থাকে, কিন্তু যেতিয়া মেডিকেল টাইম বা ফিজিকেল টাইমত ফিংগাৰ লয়, তেতিয়া আমাৰ ডিফেন্সৰ মানুহে লয়, সিহঁতৰ ফিংগাৰৰ যিটো ডিফাৰেঞ্চ বহুত ডিফাৰেঞ্চ থাকে, সেইকাৰণে যেতিয়া ফিজিকেল দিবা যাবা, তেতিয়া ভালকৈ ফিংগাৰ প্ৰিণ্টটো অলপ হাতটো চাফ কৰিলে ভালকৈ ফিংগাৰ প্ৰিণ্ট দিবা, যাতে কোনো অসুবিধা নহয়, যদি এবাৰো যদি ৰং ই দেখাই আকৌ লগাবা, কাৰণ ৰং দেখুৱাই তাতে থৈ নাহিবা, ইমান গুৰুত্ব সিহঁতে নিদিব, তেতিয়া মেডিকেল দিব যাবা, মেডিকেলত মিছমেচ দেখাব, তথাপি একো নক'ব, ফাইনেল লিষ্টত কি কৰিব, মিছমেচ বুলি তোমাক হেৰি ইয়াত হোল্ডত ৰাখি থৈ দিব, তেতিয়া তোমাৰ এপইণ্টমেণ্ট নাহিব। চ' এইটো ফিংগাৰ প্ৰিণ্ট ভালকৈ তোমালোকে ই কৰিবা, কাৰণ এইটো ফিংগাৰ প্ৰিণ্টৰ কাৰণে প্ৰায়ভাগ ল'ৰা ছোৱালী জইনিং কৰোঁতে লেট হৈ যায়, সেইকাৰণে ফিংগাৰ প্ৰিণ্ট দিওঁতে অলপ সাৱধানে দিবা, ভালকৈ চাফ কৰি ফিংগাৰ প্ৰিণ্টটো ইউজ কৰিবা। আৰু তোমালোকৰ আৰু এটা কথা মই লাষ্ট কথা ক'ব বিচাৰোঁ, টাইম থাকোঁতে তোমালোকৰ ডকুমেণ্টছ বনাই লোৱা, আৰু যাৰ হেৰি মেডিকেলৰ কিবা প্ৰব্লেম থাকে এতিয়াই ঠিক কৰি লোৱা, মই মেডিকেলৰ ওপৰত আজি এটা ভিডিঅ' দিম, কাৰণ মেডিকেলৰ ওপৰত এতিয়ালৈকে ভিডিঅ' দিয়া নাই,
মই ডক্টৰৰ নিচিনা ফেচ টু ফেচ কথা ক'ব নোৱাৰোঁ, বাট মই যিটো দি আহিছোঁ মোৰ যি এক্সপিৰিয়েঞ্চ, তাৰ ওপৰত ভিত্তি কৰিয়ে মই হেৰি মেডিকেলৰ ভিডিঅ'টো দিম। কাৰণ মই যেনেকৈ দি আহিছোঁ কি কি হৈছিল তাতে, সেইটোৰ ওপৰত ভিত্তি কৰিয়ে মই মেডিকেলৰ ভিডিঅ' দিম। মানে এনেই মই ভিডিঅ' নিদিওঁ, কাৰণ মোৰ লগত কি হৈছিল মেডিকেলত, কি কি বস্তু চেক কৰিছিল আৰু কেনেকুৱা ছিষ্টেমত চেক কৰা, এইখিনি কথা যিটো মোৰ বাস্তৱত চাইছোঁ, মই প্ৰেক্টিকেলি চাইছোঁ, সেইটো মই ক'ব পাৰিম। এনেকৈ মই নেটৰ পৰা চাই বা ডক্টৰৰ পৰা এডভাইচ লৈ মই ক'ব নোৱাৰোঁ, কাৰণ ডক্টৰ এটা ক'ব আৰু আমাৰ ডিফেন্সৰ ডক্টৰ আৰু এটা কয়, সিহঁতৰ বেলেগ বেলেগ দেখা যায়। আমাৰ চিভিল ডক্টৰ ফিট বুলি দিয়ে, কিন্তু ডিফেন্সৰ ডক্টৰৰ সিজন নিজৰ ইচ্ছা মতে কৰে, সিহঁতে আনফিটো দিব পাৰে, কোনো গেৰাণ্টি নাই, আৰু সিহঁতে ফিটো কৰিব পাৰে নিজ মতে। চ' সেইকাৰণে যাৰ যি প্ৰব্লেম আছে এতিয়া তোমালোকে শুধৰণি কৰি লোৱা, আৰু মই বাৰ বাৰ 100 বাৰ কৈছোঁ তোমালোকে কাটৰ পৰা টেনশ্যন নল'বা। মই কিয় নকওঁ, বেলেগৰ ভিডিঅ'ৰ লগত মোৰ ভিডিঅ' নিমিলে, মই এটা কথা মটিভেট কৰাৰ কথা নকওঁ, মোৰ যিটো আইডিয়া যেতিয়ালৈকে মই নিজে নাচাম কাটক, তেতিয়ালৈকে মই কৈয়ে থাকিম যে কাটক কম যাব কম যাব, কাৰণ 100% কম যাব। কাৰণ নেগেটিভ মাৰ্কিং যিমানেই এক্সাম কিয় নহওক, মই নিজে চাইছোঁ, বহুত ইনফৰ্মেশ্যন লৈছোঁ যে ল'ৰা ছোৱালীয়ে কিমান মাৰ্ক পাইছে, তাৰ ওপৰত ভিত্তি কৰিহে মই কথাটো কওঁ। চ' আজি ছানডে, তথাপি আমাৰ ডিউটি আছে, ইমান ঠাণ্ডা লাগি আছে, ৰাতিপুৱা ইয়াতে পাহাৰৰ ওচৰত আমি ডিউটি কৰি আছোঁ, তথাপি ভিডিঅ'টো দিছোঁ। আজি ছেকেণ্ড ভিডিঅ' মই মেডিকেলৰ ওপৰত দিম। চ' তোমালোকে টেনশ্যন নল'বা। জয় হিন্দ।